আপুনি হয়তো বহুত দেখিছে বা বিয়াৰ বিভিন্ন কথা শুনিছে। কোনোবাই পেৰাছুট পিন্ধি আকাশত বিয়া পাতে, কোনোবাই আকৌ পানীৰ তলত বিয়া পাতি চৰ্চা লাভ কৰে। কিন্তু আজি কম এইখন অসমৰে এখন আজব বিয়াৰ কথা। এই বিয়াখন হৈছে চিকিৎসালয়ৰ ICU-ত। যি ICU-ত জটিল ৰোগীক ৰখা হয় সেই ICU-ত বিয়া। শুনি হয়তো আপুনিও আচৰিত হৈছে। আচলতে জটিল ৰোগী হিচাপে ICU-ত ভৰ্তি হৈ থকা পিতৃৰ সেই ইচ্ছা পূৰণ কৰিবলৈহে পুত্ৰই এনেদৰে পাতিলে বিয়াখন। জনপ্ৰিয় কণ্ঠশিল্পী, অভিনেতা তথা ৰাজনন্দিনী ভ্ৰাম্যমান নাট্য দলৰ প্ৰযোজক পি জে প্ৰিন্সে আকস্মিকভাৱে ICU-ৰ ভিতৰত বিয়া পাতিবলৈ সিদ্ধান্ত ল'লে। কেইদিনমান পূৰ্বে ঠিক কৰা বৰপেটাৰ বাতিকুৰিহাৰ এইগৰাকী ধৰিত্ৰী তালুকদাৰৰ শিৰত সেন্দুৰ পিন্ধাই পি জে প্ৰিন্সে পূৰণ কৰিলে পিতৃৰ শেষ ইচ্ছা। সম্ভৱতঃ অসমত ICU-ৰ ভিতৰত এইখনেই হয়তো প্ৰথম বিবাহ। কেৱলমাত্ৰ পিতৃৰ শেষ ইচ্ছা পূৰণ কৰিবলৈ এইখিনি কৰিলে পুত্ৰই। আৰু আচৰিত ধৰণে এই বিয়াৰ ঠিক দুঘণ্টা পিছতেই চিৰদিনলৈ চকু মুদিলে পিতৃয়ে। পুত্ৰৰ বিয়াখন দেখি ইহলীলা সম্পূৰণ কৰিলে বিশিষ্ট কঁহাৰ শিল্পী তথা ৰূপৰ বঁটা তৈয়াৰ কৰা একমাত্ৰ কঁহাৰ শিল্পী মৃগেন পাঠকে। আৰু পিতৃৰ মৃতদেহৰ লগত ঘৰলৈ আহিল নতুন পোৱালী। এই বিয়াখনক লৈ হৈছে এতিয়া সৰ্বত্ৰ চৰ্চা। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ। বিয়া আপুনি হয়তো বহুত দেখিছে বা বিয়াৰ বিভিন্ন কথা শুনিছে। কোনোবাই পেৰাছুট পিন্ধি আকাশত বিয়া পাতে, কোনোবাই আকৌ পানীৰ তলত বিয়া পাতি চৰ্চা লাভ কৰে। কিন্তু আজি কম এইখন অসমৰে এখন আজব বিয়াৰ কথা। এই বিয়াখন হৈছে চিকিৎসালয়ৰ ICU-ত। যি ICU-ত জটিল ৰোগীক ৰখা হয় সেই ICU-ত বিয়া। শুনি হয়তো আপুনিও আচৰিত হৈছে। আচলতে জটিল ৰোগী হিচাপে ICU-ত ভৰ্তি হৈ থকা পিতৃৰ শেষ ইচ্ছা পূৰণ কৰিবলৈহে পুত্ৰই এনেদৰে পাতিলে বিয়াখন। জনপ্ৰিয় কণ্ঠশিল্পী, অভিনেতা তথা ৰাজনন্দিনী ভ্ৰাম্যমান নাট্য দলৰ প্ৰযোজক পি জে প্ৰিন্সে আকস্মিকভাৱে ICU-ৰ ভিতৰত বিয়া পাতিবলৈ সিদ্ধান্ত ল'লে। কেইদিনমান পূৰ্বে ঠিক কৰা বৰপেটাৰ বাতিকুৰিহাৰ এইগৰাকী ধৰিত্ৰী তালুকদাৰৰ শিৰত সেন্দুৰ পিন্ধাই পি জে প্ৰিন্সে পূৰণ কৰিলে পিতৃৰ শেষ ইচ্ছা। সম্ভৱতঃ অসমত ICU-ৰ ভিতৰত এইখনেই হয়তো প্ৰথম বিবাহ। কেৱলমাত্ৰ পিতৃৰ শেষ ইচ্ছা পূৰণ কৰিবলৈ এইখিনি কৰিলে পুত্ৰই। আৰু আচৰিত ধৰণে এই বিয়াৰ ঠিক দুঘণ্টা পিছতেই চিৰদিনলৈ চকু মুদিলে পিতৃয়ে। পুত্ৰৰ বিয়াখন দেখি ইহলীলা সম্পূৰণ কৰিলে বিশিষ্ট কঁহাৰ শিল্পী তথা ৰূপৰ বঁটা তৈয়াৰ কৰা একমাত্ৰ কঁহাৰ শিল্পী মৃগেন পাঠকে। আৰু পিতৃৰ মৃতদেহৰ লগত ঘৰলৈ আহিল নতুন পোৱালী। এই বিয়াখনক লৈ হৈছে এতিয়া সৰ্বত্ৰ চৰ্চা। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।